নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আমাৰ চেনেললৈ পুনৰ তোমালোকক স্বাগতম জনাইছোঁ। আমি তোমালোকৰ গতি পাঠটো পঢ়ি আছিলোঁ, আলোচনা কৰি আছিলোঁ। ইতিমধ্যে গতি বিষয়ক প্ৰায় সকলোখিনি ধাৰণা তোমালোকে পাইছা। দূৰত্ব, সৰণ, গতি, দ্ৰুতি, বেগ, ত্বৰণ, etc. গোটেইখিনি পাইছা তোমালোকে। That means we have already discussed the concepts of displacement, distance, acceleration, speed, velocity, uniform speed, uniform velocity, etc. All these things, average velocity. So now we are going to discuss all these things again in a different way. I যিবোৰ কথা অলৰেডি পঢ়ি আহিছোঁ, এই কথাবিলাক অলপ বেলেগ ধৰণে আজি আলোচনা কৰিম বুলি তোমালোকৰ সন্মুখত ক্লাছ 2লৈ আগবাঢ়িছোঁ। বেলেগ ধৰণে মানে কি, গোটেই কথাখিনি আমি থিয়ৰিটিকেলি পঢ়ি আছিলোঁ, হয়নে? কথাখিনি পঢ়ি আছিলোঁ, লিখি আছিলোঁ, কাগজে পঢ়িছিলোঁ ইত্যাদি কথা। এই কথাবিলাক আমি এতিয়া গ্ৰাফৰ সহায়ত তোমালোকক বুজাবলৈ যাম, হয়নে? গ্ৰাফটো আমি জানোৱেই সকলো, আমি গ্ৰাফৰ বিষয়ে বিশেষ একো নকওঁ, দুটা লক্ষ্য থাকে, হয়নে? গতিকে আমি সেই গ্ৰাফৰ সহায়তনো এই গতিৰ ধাৰণাসমূহ কেনেকৈ ব্যাখ্যা কৰিব পাৰি, বা বস্তু এটাৰ গতিশীল বস্তু এটাৰ গতিৰ বিষয়ে বা ৰৈ থকা বস্তু এটাৰ অৱস্থাটোৰ বিষয়ে কেনেকৈ আমি গ্ৰাফৰ সহায়ত দেখুৱাব পাৰোঁ, সেই বিষয়ে আলোচনা কৰিবলৈ ওলাইছোঁ। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে এই যে গ্ৰাফ বুলি ক'লো, এনেকুৱা গ্ৰাফ তোমালোকে দুই ধৰণৰ পাবা ইয়াতে গতি বিষয়ক। তো আমি চাওঁ আজি কি ধৰণৰ গ্ৰাফ পাওঁ। আমি গ্ৰাফ পাওঁ, এক ধৰণৰ গ্ৰাফ পাম সৰণ সময়, বা আমি যদি কওঁ দূৰত্ব সময় লেখ, তাৰমানে displacement versus time or distance versus time, আমি গ্ৰাফ পাম এই ধৰণৰ এটা। আৰু দ্বিতীয়ডাল পাম কি গম পোৱা নে? দ্বিতীয় গ্ৰাফটো হৈছে আমি যাক কওঁ স্পীড টাইম গ্ৰাফ বা ভেলচিটি টাইম গ্ৰাফ। অসমীয়া যদি কওঁ আমি দ্ৰুতি সময় বা বেগ সময় লেখ। আমি এই দুই ধৰণৰ লেখৰ বিষয়ে আমি পাম এতিয়া। এই দুই ধৰণৰ লেখৰ সহায়ত আমি বস্তুটাৰ গতিৰ বিষয়ে কিছু লৈখিক ধাৰণা, গ্ৰাফিকেল ৰিপ্ৰেজেণ্টেশ্যন এটা দিব পাৰোঁ। তো গ্ৰাফৰ বিষয়ে আমি সকলো জানোৱেই, নহয়নে? গ্ৰাফৰ বিষয়ে বেছি ব্যাখ্যা কৰিব নালাগে, আমি আঁকি চাওঁ আহা। তো আমি এই দুডালৰ ভিতৰত প্ৰথমডালৰ বিষয়ে আমি আলোচনা কৰিম আজি। এই দূৰত্ব সময় গ্ৰাফ বা ডিষ্টেন্স টাইম গ্ৰাফ দিলে কি বুজায়? গতিশীল বস্তু এটাৰ বা ৰৈ থকা বস্তু এটাৰে হওক বা গতিশীল বস্তু এটাৰ ক্ষেত্ৰত সি তাৰ যিটো দূৰত্ব অতিক্ৰম কৰিছে আৰু সেই দূৰত্বটো অতিক্ৰম কৰিবলৈ যিটো সময় লৈছে তাৰ সম্পৰ্কটো দেখুৱায়। That means this distance time graph gives the relationship between the distance traveled by a moving object and the time taken to travel that amount of distance. So this graph gives us that distance time relationship. So here in case of graphs we always use two coordinate axes. গতিকে আমি জানোৱেই ন যে লেখ আঁকিবৰ কাৰণে, গ্ৰাফ আঁকিবৰ কাৰণে আমি এডাল কি বুলি কয় অক্ষ ব্যৱহাৰ কৰোঁ। এনেকুৱা এডাল অক্ষ আমি এডালক কি বুলি কওঁ? অনুভূমিক অক্ষ, নহয় এক্স অক্ষ বুলি কওঁ সাধাৰণতে। এডাল ৱাই অক্ষ, উলম্ব অক্ষ, এটা হৰিজন্টেল এক্সিছ, এটা ভাৰ্টিকেল এক্সিছ। তো আমি সাধাৰণতে এখনে ব্যৱহাৰ কৰোঁ। ইয়াত দূৰত্ব সময় লেখ বুলি কোৱাৰ লগে লগে এক্সৰ দিশত আমি সময় ৰিপ্ৰেজেণ্ট কৰিম, সময় এইফালে দেখুৱাম গতিশীল বস্তু এটা গতিৰ কাৰণে, আৰু এইফালে আমি কি দেখুৱাম? বস্তুটো অতিক্ৰম কৰা দূৰত্বটো আমি দেখুৱাম। এইফালে থাকিব ডিষ্টেন্স আৰু এইফালে থাকিব টাইম। টাইমটো জেনেৰেলি ছেকেণ্ডত থাকে, ডিষ্টেন্স সাধাৰণতে মিটাৰ লিখা হয়। এডাল এক্সিছত আমি ডিষ্টেন্স দেখুৱাম, এডালত সময় দেখুৱাম। এটা উদাহৰণ লৈ লওঁ গতিশীল বস্তু এটাৰ ক্ষেত্ৰত। গাড়ী এখনে লৈ লওঁ। গাড়ী এখনে প্ৰথমে ধৰিছোঁ আৰম্ভণিত, তাৰপিছত কিছু সময়ৰ পিছত 5 ছেকেণ্ডত, তাৰ আমি 10 ছেকেণ্ডত লৈ লৈছোঁ, তাৰ পৰা আমি 15 ছেকেণ্ড লৈ লৈছোঁ, তাৰপিছত 20 ছেকেণ্ড লৈ লৈছোঁ। বেলেগ বেলেগ সময়ত গাড়ী এখনে প্ৰথমে অতিক্ৰম কৰিছে
5 মিটাৰ দূৰত্ব এটো মিটাৰত যাব আৰু এখন সেকেন্ডত যাব মানে এটা ভাগ লৈ লও অৰ্থাৎ আৰম্ভণিতে শূন্যত থাকিব হয় গতি কৰাতে শূন্যত থাকিব যেনিবা আৰু অলপ সময় পিছত গাড়ীখনে গতি কৰিছে যেনিবা 10 মিটাৰ গতি কৰিলে তাৰ যে 10 সেকেন্ড হ'ব গতি কৰিলে 20 মিটাৰ এটো যেনিবা গতি কৰিলে 30 মিটাৰ আৰু এটো হলকে 40 মিটাৰ অৰ্থাৎ কি দেখিছা প্ৰতি 5 সেকেন্ডৰ মূৰে মূৰে প্ৰতি 5 সেকেন্ডৰ মূৰে মূৰে গাড়ীখনে কিমান দূৰ গৈছে 10 মিটাৰ কৰি গৈছে ইয়াতে 5 সেকেন্ড হৈছে 5 সেকেন্ড গেপৰ গাড়ীখন শূন্যৰ পৰা 10 পালেগে ইফালে আকৌ 5 সেকেন্ড 5 পৰা 10 হৈছে 5 সেকেন্ড সময়ত কি আকৌ 10 মিটাৰ আৰু বেছি গ'ল আকলে 5 সেকেন্ড হয় তেনেকৈ আমি দেখুৱাইছো 5 সেকেন্ডত আৰু 10 মিটাৰ বেছি গ'ল এই তথ্যখিনি আমি গ্ৰাফত ৰিপ্ৰেজেন্ট কৰিবলৈ যাওঁ কি কৰিম আমি অনুমানিক লৈ লওঁ কেইটামান দূৰত্ব ইফালে আমি লৈছো 0 5 10 15 20 সো এইটো মূল বিন্দু লৈ লওঁ এটা 0 হয় টাইম 0 ইয়াত লৈ ললো আমি 5 সেকেন্ড ইয়াত 10 সেকেন্ড ইয়াত 15 সেকেন্ড আৰু ইয়াত 20 সেকেন্ড আমি লৈ ললো ঠিক একেদৰে এইফালে আমি অক্ষত লৈ লওঁ ইয়াত 10 ইয়াত 20 ইয়াত 30 আৰু ইয়াত মই ললো 40 মিটাৰ এইটা লৈ ললো মানে এই দূৰত্ব এতিয়া আমি এই সময়টোক x ৰ মান বুলি লৈ লওঁ আৰু দূৰত্বটোক y ৰ মান বুলি লৈ লওঁ তেন্তে আমি x y যেনেকৈ আমি লেখত মান পাতো কোঅৰ্ডিনেটৰ বা স্থানাংক লৈ পেলাই যেতিয়া মান পাতো সেইদৰে যদি মান পাতি যাওঁ কি হ'ব আমি চাওঁ আছোন ইয়াত যদি মই চাওঁ 5 সেকেন্ডত এই যদি বিন্দু হয় বুলি ধৰি লৈছো মানে মানে এইটো ইফালে 5 ইফালে 10 প্ৰথমে আৰম্ভণিতে 0 0 আছে 0 0 বুজাবলৈ এইটো বিন্দু হৈ গ'ল মানে নিশ্চয় দেখিছা 0 0 বুজাবলৈ সেইটো বিন্দু হৈ গ'ল আৰু পিছৰ বিন্দুটো বুজাবলৈ 5 10 ৰ কাৰণে 5 সেকেন্ডত 10 হ'ল আৰু তাৰ পিছৰ বিন্দু বুজাবলৈ 10ত আমি এইটো অলপ এফালে বহাই দিওঁ আৰু এইটো হ'ল তাৰ পিছত এনেকৈ এইটো হ'ল এইটো নাম দিলো মই এইটো O পইণ্ট আছিল অৰিজিনাল এইটো নাম মই A দি দিলো ইয়াৰ নাম B দি দিছো এইটো C বিন্দু D বিন্দু বুজাই আছে লেখত যেনেকৈ বুজাই সেই মতে যদি আমি নাম দি যাওঁ এইটো O হ'ল এইটো A বিন্দু এইটো B এইটো C বিন্দু এইটো D বিন্দু মান পাতি দিলো যেনেকৈ আমি লেখো তেনেকৈ মান পাতি দিছো যদি এই বিন্দুকেইটা আমি জয়েন কৰি দিওঁ আমি এই গ্ৰাফডাল পামগে লেখডাল if we join these points then we are going to get the distance time graph আমি স্কেলাৰ ফাইল যদি জয়েন কৰি দিওঁ লৈ দিছো একে ৰেখিও হৈছে নে প্ৰায় হৈছে বুলি লৈ দিছো প্ৰায় হৈছে এইদালে আমাৰ কি বুজালে এই লেখডালে কি বুজালে ডিসটেন্স টাইম গ্ৰাফ এটা গতিশীল বস্তুৰ কিমান সময় কিমান দূৰ গৈছে আমি লেখডালৰ সহায়ত উলিয়াব পাৰিম এটা তোমালোকে স্কেল লৈ একেবাৰে মই ফ্ৰী হেণ্ড ড্ৰ কৰি তেনেকৈ নহয় এই গোটেইবোৰ ধুনীয়াকৈ জুখি মেলি এককবোৰ লৈ গ্ৰাফ পেপাৰটো আঁকিব পৰা বা গ্ৰাফ পেপাৰ নোহোৱাকৈ আঁকিব পাৰিবা গতিকে আমি ডিসটেন্স টাইম গ্ৰাফ বা দূৰত্ব সময় লেখ কি বুজি পালোনে তো নিশ্চয় এই গ্ৰাফডাল কেনেকৈ আঁকিলো কি গম পালা বা দূৰত্ব সময় লেখ কি গম পালা এই লেখটো আঁকিলো হয় এই লেখডালৰ পৰা মই কি পাব পাৰো what the information that we can obtain from this graph can we obtain the speed of a moving object আমি এই গ্ৰাফডালৰ পৰা গতিশীল বস্তুটা ৰুটি উলিয়াব পাৰো নেকি চাওঁচোন আহা কেনেকৈ কি পাৰি নেকি কৰিবলৈ ধৰি লৈছো গতিশীল বস্তু এটা এই গতিশীল বস্তুটোৰ কথাই কৈছো মই হি বি বিন্দুত অৰ্থাৎ এটা গতিৰ যে 10 সেকেন্ড হৈছে কি গতি ষ্টাৰ্ট কৰা যে 10 সেকেন্ড হৈছে সেই মুহূৰ্তত তাৰ দূৰত্ব কিমান অতিক্ৰম কৰিছে 20 মিটাৰ হ'ল আৰু এটা বিন্দু লৈ লৈছো মই সি এই সি বিন্দুত এটা হি গতিশীল বস্তুতে আৰু সি বিন্দুত মানে 15 সেকেন্ড যেতিয়া হৈছে গতি আৰম্ভ কৰাৰ 15 সেকেন্ড after 15 seconds of starting the journey the object reaches the point C or the object covered the distance 30 meter মানে 30 meter he cover কৰিলে
তো আমি সেই দুটা বিন্দুক বেলেগ বেলেগ নাম দিলম এইটো সময়ত আছে কাৰণে এইটো মই T1 নাম দি লৈছো এই পইণ্টটো কিফালে এইটো মই T2 নাম দি লৈছো হৈ গল এইফালে যেটো ডিসটেন্সক মই s আখৰটোৰে বুজাই সাধাৰণতে মই s1 নাম লৈ লৈছো ইয়াৰ নাম আৰু এইটো s2 নাম লৈ লৈছো হয় এতিয়া স্পীডৰ যেটো ফৰ্মুলা আছিল স্পীডৰ ফৰ্মুলাটো কি আছিল আমাৰ যে স্পীড v ইকুৱেল আছিল distance travel অর্থাৎ উপর অতিক্রম করা দূরত্ব তো অতিক্রম করা দূরত্ব আর তলত আহিব তো টাইম টেকেন বা অসমীয়াতে যদি কোৱা হয় প্ৰয়োজনীয় সময় যিমানখিনি সময় ললে এই প্ৰয়োজনীয় সময় কথা চাবলৈ যাওঁ ইয়াত কি হৈছে কিমান সময় লৈছে অৰ্থাৎ আমি কোনটো মুহূৰ্তৰ কথা কৈছো বি ৰ পৰা সি পাওঁ অৰ্থাৎ বি অৱস্থানটোৰ পৰা সি পাওঁলে গৈ আছে গাড়ীখন বি অৱস্থান মানে সি যেতিয়া গৈ আছিল 10 সেকেন্ড হৈছে যোৱাটাৰ সেইটো বি অৱস্থান আৰু যদি আৰু আগুৱাই গৈ যেতিয়া 15 সেকেন্ড হ'ল যত পালে কিন্তু সি অৱস্থান গতিকে বি ৰ পৰা সি যাওঁতে সময় কিমান ললে তাৰ কেনেকৈ উলিয়াম T2 - T1 অৰ্থাৎ আমি ডাঙৰটো পৰা সৰুটো বিক কৰি দিলো মানে তাৰ পিছতে কিমান দূৰ গল যদি চাবলৈ যাওঁ সেইদৰে S2 - S1 অৰ্থাৎ এইটোৱে কি দিলে আমাক কিমান দূৰ গল আৰু এইটোৱে কি দিলে আমাক কিমান সময় ললে তো এই নিৰ্দিষ্ট এটা অন্তৰালত in a fixed time interval it gives the distance traveled with the interval of time তো ইয়াৰ পৰা কি পালো আমি S2 - S1 যদি কৰিবলৈ যাওঁ S2 ৰ ভ্যালু আছিল 30 S2 স্পিড 30 আছিল আৰু S1 ৰ ভ্যালু আছিল 20 তেনেকে T2 ৰ ভ্যালু আছিল কিমান আমাৰ 15 আৰু T1 ৰ ভ্যালু আছিল 10 ইয়াৰ পৰা কি পালোগে 30 - 20 হোৱাৰ লগে লগে পালো 10 15 তেনেহলে 5 হৈ গল এটো পালোগে মই 2 আৰু ওপৰ যেটো মিটাৰত আছিল তলা সেকেন্ডত আছিল হয়নে এটা লিখিব লাগে ওপৰত মিটাৰ তলা সেকেন্ডত আছিল ই হৈ গলকে মিটাৰ পাৰ সেকেন্ড অৰ্থাৎ আমি স্পিড পালো তো স্পিড কেনেকৈ উলিয়ালো মই গ্ৰাফডালৰ পৰা S2 - S1 by T2 - T1 ডিসটেন্স টাইম ইন্টারভেল হয় অর্থাৎ আমি স্পিড টাইম গ্রাফ বা দূৰত্ব সময় লেগডালৰ পৰা কি উলিয়াব পাৰো স্পিড টাইম গ্রাফ নহয় ডিসটেন্স টাইম গ্রাফ বা দূৰত্ব সময় লেগডালৰ পৰা কি উলিয়াব পাৰো আমি স্পিড অফ এ মুভিং অবজেক্ট অৰ্থাৎ গতিশীল বস্তু এটা দ্ৰুতি উলিয়াব পাৰো আমি এনেকে ফৰ্মুলাৰ সহায়ত বা গ্ৰাফডালৰ সহায়ত আমি উলিয়াব পাৰো এই মাত্ৰ আমি আলোচনা কৰা যেটো উদাহৰণ এই এক্সাম্পলটো আমি কি কৰিলো যদি ভালকৈ চোৱা ইকুৱেল টাইম ইন্টাৰভেল মানে এটো 10 টাইম ইন্টাৰভেল 5 ইকুৱেল টাইম ইন্টাৰভেলৰ 10 মিটাৰ ই ডিসটেন্স ট্ৰেভেল কৰিছে তোমালোকৰ স্পষ্টকৈ মনত আছে যে এইটো কিহৰ এক্সাম্পল হৈ আছে আমাৰ ইউনিফৰ্ম মোশনৰ না সুষম গতিৰ আৰু যদি আমি স্পিডটো কেনেকুৱা বুলি কওঁ আমি ইউনিফৰ্ম স্পিড বুলি ক'ব পাৰিলো এটো আমি ইউনিফৰ্ম স্পিড বুলি ক'ব পাৰো নহয় সুষম দ্ৰুতি বুলি কিয় কাৰণ সমান সময়ৰ মূৰে মূৰে হি সমান দূৰত্ব অতিক্ৰম কৰি আছে অৰ্থাৎ যদিহে আমি সুষম দ্ৰুতিৰ কাৰণে ইউনিফৰ্ম স্পিড ৰিপ্ৰেজেন্ট কৰিবলৈ আমি ডিসটেন্স টাইম গ্ৰাফ আঁকিব লগা হয় তেনে গ্ৰাফডাল সদায় এই ধৰণৰ হ'ব এটা স্ট্ৰেইট লাইন হ'ব আৰু এটা এক্সিস ডালৰ মাজত থাকিব এনেকৈ হ'ব বুলি কথা নাই কি এনেকেও হয়তো যাব পাৰে গম পাইছানে মুঠতে স্ট্ৰেইট লাইন হ'ব এটো হৈছে ইউনিফৰ্ম স্পিড ৰিপ্ৰেজেন্ট কৰা গ্ৰাফডাল এতিয়া যদি হে ইউনিফৰ্ম স্পিড ৰিপ্ৰেজেন্ট কৰি আছো নন ইউনিফৰ্ম স্পিড ৰিপ্ৰেজেন্ট কৰিব পাৰি নেকি অৰ্থাৎ বিষম দ্ৰুতিৰ কাৰণেও গ্ৰাফ আঁকিব পাৰি নেকি বা ৰৈ থকা বস্তুৰ কাৰণে গ্ৰাফ আঁকিব পাৰি নেকি চাওঁ হাসন এইখিনি মোহাৰি লওঁ প্ৰথমে আমি কি পালো সুষম দ্ৰুতিৰ কাৰণে গ্ৰাফডাল পালো হয়নে প্ৰথমে সুষমৰ কাৰণে পালো সুষম ইউনিফৰ্মৰ কাৰণে কেনেকুৱা ধৰণৰ পালো গ্ৰাফডাল এক্সিসডাল আছে এই ধৰণৰ আৰু গ্ৰাফডাল আমি এনেকুৱা নিচিনা পালো হয়নে এটা আমি বিষমৰ কাৰণে কেনেকুৱা হৈছে আৰু স্থিৰ বস্তুৰ কাৰণে কেনেকুৱা হয় একেবাৰে সহজ যদি এডাল গ্ৰাফ
এক্সিছডাল হয় বিষমৰ কাৰণে কি হয় এই যে বাঢ়িছে এইটো একে ৰেখাত কেতিয়াও নহয় কি হয়তো এনেকে যাব এনেকুৱা যাব এনেকুৱা ধৰণৰ হ'ব একে ৰেখাত কেতিয়াও নহয় গম পাইছেনে আৰু এইটো যেটো হৈছে স্থিৰ বস্তুৰ কাৰণে কেনেকুৱা হ'ব এডাল যেনিবা বস্তুটো গতিশীল আছে এনেকে গতি কৰি আছে এই ধৰণৰ হ'ব অৰ্থাৎ এই সময়ৰ যেন এক্সিছ আছে টাইম এক্সিছ ডালৰ প্যাৰেলাল হ'ব এডাল কি হ'ল এডাল ষ্ট্ৰেইট লাইন মানে ষ্ট্ৰেইট লাইন বা সৰল ৰেখা বুলি ক'ব পাৰোঁ মই সৰল ৰেখাভাৱে আগবাঢ়িব এডাল সৰল ৰেখা কেতিয়াও হ'ব নোৱাৰে কাৰ্ভ হ'ব বিভিন্ন ধৰণৰ বেকাবেকি হ'ব ষ্ট্ৰেইট লাইন নহয়গে আৰু এডাল হ'ব কি ইয়াৰ পৰা এই পোৰ্শনটোৰ পৰা এই পোৰ্শনটোলৈকে এডাল আকৌ ইউনিফৰ্ম মোশনতে আছে ইউনিফৰ্ম স্পীডে আছে এই যিখন প্যাৰেলাল কাৰ প্যাৰেলাল এখন এই টাইম এক্সিছ ডালৰ প্যাৰেলাল অৰ্থাৎ যেন আমি সময় লিখো এইফালে আমি এইফালে সময় লিখো ন এই সময়ৰ অক্ষডালৰ সমান্তৰাল যদি হয় লেগডাল তেতিয়াহ'লে আমি কি বুলি ক'ম এই ক্ষেত্ৰত বস্তুটো ৰৈ থকা বুলি ক'ম কেনেকৈ হয় আমি এটা উদাহৰণৰ সহায়ত চাওঁ বৰ্ডত মই দুটা উদাহৰণ লৈ লৈছো চোৱাচোন কেনেকুৱা ধৰণৰ যে প্ৰথম উদাহৰণটোত সময় লৈছো কেনেকৈ 0 5 10 15 এইবোৰ সেকেন্ডত আছে সময়বিলাক এটো মিটাৰত আছে শূন্য আৰম্ভণিতে 00 আছিলে 5 সেকেন্ডৰ পিছত 10 মিটাৰ গ'ল তেনেকৈ 10 সেকেন্ডৰ পিছত 30 মিটাৰ গ'ল 15 সেকেন্ডৰ পিছত 60 মিটাৰ গ'ল আৰু এইটো এক্সাম্পল কি দিয়া আছে আৰম্ভণিতে পাছিং হৈ আছে যেনিবা 5 সেকেন্ডৰ পিছত 10 মিটাৰ গ'ল 10 সেকেন্ডৰ পিছত 20 মিটাৰ গ'ল আৰু 15 সেকেন্ডৰ পিছত 20 মিটাৰতে আছে 20 সেকেন্ডত 20 মিটাৰতে আছে যদি আমি গ্ৰাফৰ সহায়ত কৰো এটো কেনেকুৱা হ'ব ইয়াৰ কাৰণে গ্ৰাফডাল হ'ব কেনেকুৱা 50 আৰু 60 মই মানকিটা পাতি লৈছো এনেকৈ আৰু এডালৰ কাৰণে কেনেকুৱা পাতিম মই এটা চোৱা যদি মান পাতিবলৈ যাওঁ আমি 00 কাৰণে ঠিকই আছে এইটোৰ কাৰণে কি হ'ব 5 সেকেন্ডত 10 মিটাৰ গৈছে 5 সেকেন্ডত 10 মিটাৰ অৰ্থাৎ এইটো বিন্দু আহিব নহয় 5 সেকেন্ডত 10 মিটাৰ তেনেকৈ 10 সেকেন্ডত 30 মিটাৰ এইটো আহিলে এইটো এনেকুৱা হ'ব তাৰ পিছত 15 সেকেন্ডত 60 মিটাৰ মানে এতিয়া যদি এই বিন্দুকিটা আমি জয়েন কৰিবলৈ যাওঁ যদি মই এনেকৈ ইয়ালে জয়েন কৰিলো ইয়াৰ পৰা জয়েন কৰিলো কি দেখিলা যে শূন্যৰ পৰা এনেকৈ গ'ল না এনেকৈ ওপৰলৈ উঠিলে আৰু এনেকৈ ওপৰলৈ উঠিলে আৰু যদি ইয়াত চোৱা যে 5 সেকেন্ড গম পাইছে মানৰ পৰা গম পাইছে 5 সেকেন্ড গ্যাপ আছে কিন্তু ইয়াত 10ৰ গ্যাপ আহিলে ইয়াত 20ৰ গ্যাপ আহিলে 30ৰ গ্যাপ আহিলে হয় গতিকে ইদাল হল বিষমতা সৰল ৰেখা নহয় মানে বিষম গতিৰ কাৰণে নন ইউনিফৰ্ম স্পীড নন ইউনিফৰ্ম মোশনৰ কাৰণে গ্ৰাফডাল আমাৰ ডিসটেন্স ডায়াগ্ৰামডাল এনেকুৱা ধৰণৰ হ'ব আৰু ইয়াত কি হ'ব চাওঁ আছে 0ৰ কাৰণে এটো পাতিলো তাৰ পিছত 5ৰ কাৰণে 5 সেকেন্ডত এটো বিন্দু হ'বগে মানে তাৰ পিছত 10 সেকেন্ডত 20 হ'বগে তাৰ পিছত 15 সেকেন্ডত আকৌ 20 হ'বগে আৰু 20 সেকেন্ডত হেকে 20 হ'ব অৰ্থাৎ আমি ইয়াৰ পৰা যদি গ্ৰাফডাল বনাই যাও এটো বাঢ়িলে ইয়ালৈও বাঢ়িলে গ্ৰাফডাল বাঢ়িলে কিন্তু তাৰ পিছত কি হৈছে এডাল বহানা বিন্দু যদি জয়েন কৰিব লগা হয় বেলেগে জয়েন কৰিব লাগিব আৰু এডাল আমাৰ সময় এক্সিছৰ প্যাৰেলাল হ'ব টাইম এক্সিছ ডালৰ বা টাইম সময় অক্ষডালৰ সমান্তৰাল হ'ব গতিকে স্থিৰ বস্তু বুলি কিয় ক'লো চোৱা সময় সলনি হৈ আছে সময় সলনিৰ লগে লগে কিন্তু বস্তুৰ অৱস্থা সলনি হোৱা নাই time is changing but the position of the object is not changing so when it is possible whenever the object is at rest then with the change in time the object does not change its position become স্থিৰ অৱস্থা বা stationary object বুলি ক'ব পাৰো তাৰ কাৰণে সমান্তৰাল হ'ব ইয়াৰ কাৰণে এনেকুৱা হ'ব নিশ্চয় তোমালোকে লেখৰ সহায়ত কেনেকৈ দূৰত্ব সময় ৰিলেচন দেখুৱাব পাৰি গম পালা
ইয়াৰ লগত কেতিয়াবা কি কৰিব পাৰি যদি দূৰত্ব আৰু হৰণ যদি একে হয় দূৰত্ব আৰু হৰণ যদি একে হয় মানে যিমান হৈছে দূৰ গতিশীল বস্তু এটা যিমান দূৰ গৈছে হৰণ যদি সিমানেই হয় সাধাৰণতে ৰৈখিক গতি if the displacement and distance becomes equal then this graph can be called as displacement type graph অৰ্থাৎ দূৰত্ব আৰু সময় যদি দূৰত্ব আৰু হৰণ যদি একে হয় তেতিয়া আমি এডালক দূৰত্ব সময় লেখৰ ঠাইত হৰণ সময় লেখ বুলি ক'ব পাৰোঁ গতিকে আমি স্পীড ডিস্টেন্স টাইম গ্ৰাফডালৰ পৰা স্পীড পাওঁ অৰ্থাৎ দূৰত্ব সময় লেখৰ পৰা আমি দ্ৰুতি পাওঁ আৰু হৰণ সময় লেখৰ পৰা আমি বেগ পাব পাৰোঁ নিশ্চয় তোমালোকে বুজি পালা যদি কিবা অসুবিধা আছে আমাক জনাবা আমি আজিলৈ ইমানতে সামৰিছোঁ ইয়াৰ পিছৰ ক্লাছত আমি বেগ সময় লেখডালৰ বিষয়ে পঢ়িম আজিলৈ